নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছোঁ সকলোকে অসম চৰকাৰৰ পুনৰ ভালেকেইটা নতুন পথ খালী গৈছে তো তাৰে ভিতৰত পিয়ন চকীদাৰ ড্ৰাইভাৰ এনেকুৱা ধৰণৰ পথ আছে ত' ইয়াতে মিনিমাম এইট পাছ কৰিলে কেণ্ডিডেটসকলে আবেদন কৰিব পাৰিব অসম চৰকাৰৰ চাকৰি হয় ত' এই পথখিনি কেনেদৰে আবেদন কৰিব ক'ৰ পৰা আহিছে সকলোখিনি জনোৱা হ'ব গতিকে ভিডিঅ'টো শেষলৈ চাই থাকিব ফুল ইনফৰ্মেশ্যনটো চাবৰ কাৰণে ডেছক্ৰিপশ্যনৰ লিংক দিয়া আছে ডাইৰেক্ট আহিব পাৰে আপোনালোকে আৰু এইটো ৰিকুইপমেণ্ট আহিছে মটৰ এক্সিডেণ্ট ক্লেইমছৰ ফালৰ পৰা আহিছে ট্ৰিবিউনেল বৰপেটা ত' এম এছ চি টি বৰপেটা ফালৰ পৰা যিখিনি ৰিকুইটমেণ্ট আহিছে ইয়াতে অনলাইন এপ্লাই কৰাৰ তথা আবেদন কৰাৰ লাষ্ট ডেট দিছে বিছ দিন ত' ইয়াতে আপোনালোকে ডাইৰেক্ট এপ্লাই কৰিব লাগিব ত' যোনসকল কেণ্ডিডেটৰ কোৱালিফিকেশ্যনখিনি মিলে তেওঁলোকক এপ্লাই কৰিবৰ কাৰণে ইয়াতে ষ্টেণ্ডাৰ্ড ফৰ্ম এপ্লাই কৰিব দিছে অৰ্থাৎ অফলাইন যোগেদিয়েই এপ্লাই হ'ব ত' ইয়াতে অনলাইন এপ্লাই কৰিব নোৱাৰিব আৰু এইটো এডভাৰটাইজমেণ্টটো প্ৰকাশ হৈছে সোতৰ অক্টোবৰ তাৰিখে আৰু ইয়াত আপোনালোকে বিছ দিন যোগ কৰিব লাগিব ত' সেইটো মতে হ'ব বিছ দিন আপোনালোকেহে পাব আৰু ৰিক্ৰুইটমেণ্টটোৱে আহিছে প্ৰচেছ চাইভাৰৰ কাৰণে এটা প'ষ্ট আছে আৰু সেই এটা প'ষ্টৰ কাৰণে আনৰিজাৰ্ভ প্ৰাৰ্থীয়ে আবেদন কৰিব পাৰিব অৰ্থাৎ সকলো কাষ্টৰ কেণ্ডিডেটে পাৰিব ড্ৰাইভাৰ এটা আছে ইয়াত টো আনৰিজাৰ্ভ দিছে দৰমহাখিনি ইয়াতে আছে অসম চৰকাৰ ৰেগুলাৰ চাকৰি গতিকে দৰমহা ভাল আছে চৈধ্য হাজাৰ টকা বা ষাঠি হাজাৰ টকা দিছে লগতে গ্ৰেড পে' যোগ হৈছে অফিচ পিয়নৰ দুটা ভেকেঞ্চি আছে পিয়ন ফ'ৰ অফিচাৰ আৰু ডে' চকীদাৰ আৰু নাইট চকীদাৰ এনেকুৱা ধৰণে এটা এটা পথ আছে সেইখিনি চাই ল'ব যিকোনো ডিষ্ট্ৰিক্টৰ কেণ্ডিডেটে আবেদন কৰিব পাৰে প্ৰচেছ চাৰ্ভাৰৰ কাৰণে হায়াৰ ছেকেণ্ডেৰী পাছ লাগিব ওঠৰ পৰা চল্লিছ বছৰ দিছে ড্ৰাইভাৰৰ কাৰণে এইট পাছ লাগিব মিনিমাম আৰু এখন যিখন ড্ৰাইভিং লাইচেন্স সেইখন লাগিব লগতে ওঠৰৰ পৰা চল্লিছ বছৰ ভিতৰত হ'ব লাগিব আৰু বাকী যি তিনিটা পিয়ন অফিচ পিয়ন চকীদাৰ এইবিলাকৰ কাৰণে মিনিমাম এইট পাছ কৰিব লাগিব বাকী একো নালাগে ত' এইকেইটা যদি আছে আপোনালোকে আবেদন কৰিব পাৰে এখন এপ্লিকেশ্যন ফৰ্ম ল'ব অৰ্থাৎ যিখন ষ্টেণ্ডাৰ্ড ফৰ্ম বুলি কোৱা যায় জেৰক্স অফিচত পাব তাতে তিনিকপি পাছপৰ্ট চাইজৰ ফটো লগাব বাকী সকলোবিলাক ডকুমেণ্টছ লগাব জেৰছ কৰি চেল্ফ এডাষ্টেট কৰিব চেল্ফ এড্ৰেছ কৰিব আপোনালোকৰ আৰু এমপ্লয়মেণ্ট খাম্পত আপোনালোকে পঠাব আৰু বিছ দিনৰ ভিতৰত আপোনালোকে পঠাব এড্ৰেছ ইয়াত দিয়া আছে মেনশ্যন কৰা আছে ধুনীয়াকৈ তেওঁলোকে যিটো ঠিকনাত পঠিয়াব লাগে ইয়াতে ধুনীয়াকৈ দিয়া আছে চাই ল'ব যিটো ইয়াতে দিয়া আছে মটৰ এক্সেণ্ট ক্লেইম ইয়াতে আপোনালোকে পঠাব লাগিব বাকী আপোনালোকৰ যিখিনি ফ্ৰেণ্ড আছে তেওঁলোকলৈ ভিডিঅ'টো লগতে প'ষ্টটো শ্বেয়াৰ কৰিব ফেচবুক হোৱাটছআপত আৰু যিকোনো ধৰণৰ আপডেট পাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব লগতে কাষৰ বেল আইকণটো দবাই ৰাখিব তো এতিয়ালৈ ইমানেই ধন্যবাদ